আজমল ফাউণ্ডেশ্যনৰ তৰফৰ পৰা বটদ্ৰৱা সমষ্টিত 600 দুখীয়া লোকক কম্বল বিতৰণ কৰিছে। বটদ্ৰৱা সমষ্টিৰ তিনিটা চেণ্টাৰত আপোনাৰ হেৰি চলাপথাৰ আজান শংকৰ জাতীয় বিদ্যালয়ৰ আৰু আমাৰ ভমৰাগুৰি পঞ্চায়তত এটা এজন মানুহৰ বাসগৃহ আৰু আৰু ইয়াতে আমাৰ ধনিয়াবতী ইছলামীয়া মাদ্ৰাছাত আমি কম্বল বিতৰণ কৰিছোঁ মানুহৰ মাজত। আমাৰ বটদ্ৰৱা সমষ্টিৰ বিভিন্ন পঞ্চায়তৰ মানুহ, বিভিন্ন এলেকাৰ মানুহ ইয়াত আছে। আমি এই অঞ্চলৰ যুৱক হিচাপে আজমল ফাউণ্ডেশ্যনৰ বিষয়বসকলক ধন্যবাদ জনাইছোঁ আৰু আমাৰ আজমল ফাউণ্ডেশ্যনৰ কৰ্মচাৰীসকলো ইয়াত আহিছে, আজি বিতৰণত আছে তেওঁলোক। আমি অতি আনন্দিত হৈছোঁ। তেওঁলোকে প্ৰতিবাৰেই এই শীতকালত আহি আমাৰ মাজত দুখীয়া মানুহখিনিক কম্বল চম্বল বিতৰণ কৰি সহায় কৰে আৰু আৰু বিভিন্ন জৰুৰীকালীন অৱস্থাতো তেওঁলোকে সহায়ৰ হাত আগবঢ়ায়। গতিকে আমি অতি আনন্দিত হৈছোঁ আজি আমি দুখীয়া মানুহখিনিক অলপ হ'লেও সহায় কৰিব পাৰিছোঁ। আপোনালোকৰ মাজত আজমল ফাউণ্ডেশ্যনে কম্বল বিলাইছে, কম্বলটো পাই আপোনাৰ মনটো কেনেকুৱা লাগিছে? বহুত ধুনীয়া লাগিছে। আজি কম্বল কম্বল উম জাৰত প্ৰত্যেক বছৰে জাৰত কম্বল দিয়ে আজমল ফাউণ্ডেশ্যনে দিয়ে ফাউণ্ডেশ্যন দিয়ে। আপোনাৰ নাম? মোৰ নাম মৌলানা সিকান্দৰ আলী। আজি আজমল ফাউণ্ডেশ্যনৰ পৰা কম্বল পাইছে, কেনেকুৱা লাগিছে মনটো? ভালেই লাগিছে, ভালেই লাগিছে। আপোনাৰ ঘৰ ক'ত? আজি কম্বল বিলাইছে ন? কোনে বিলাইছে? তৰফৰ পৰা আজমল ফাউণ্ডেশ্যনে। Yeah.